নমস্কাৰ মই শ্ৰী সৌৰজ্যোতি শৰ্মাই সকলোকে স্বাগতম জনাইছো ভাষা এটিৰ শুদ্ধ প্ৰয়োগৰ ক্ষেত্ৰত ব্যাকৰণৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ ইংৰাজী ভাষাৰ ক্ষেত্ৰত ছাত্ৰ-ছাত্ৰীসকলে বহু সময়ত জটিলতাত ভোগা দেখা যায় সেয়েহে ছাত্ৰ-ছাত্ৰীসকলৰ সুবিধাৰ্থে ইংৰাজী ভাষাৰ ব্যাকৰণগত দিশবোৰ সামৰি বেচিক্স অফ দি ইংলিছ লেংগুৱেজ নামৰ এলানি পাঠ প্ৰস্তুত কৰিবলৈ আগবাঢ়িছো আজিৰ খণ্ডটিত ইংৰাজী ভাষাত কেপিটেল লেটাৰৰ প্ৰয়োগ সম্পৰ্কে আলোচনা কৰা হ'ব ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ বহুতেই ইংৰাজী ভাষাত কেপিটেল লেটাৰৰ ব্যৱহাৰ সম্পৰ্কে সচেতন নহয় আশা কৰিছো আজিৰ ভিডিঅ'টোৰ পৰা তোমালোক যথেষ্ট উপকৃত হ'বা তেনেহলে আজিৰ ভিডিঅ'টো আৰম্ভ কৰো 1 নম্বৰ The first letter of an English sentence is always capital অৰ্থাৎ ইংৰাজী বাক্যৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় যেনে The book is on the table He is reading a book এই বাক্য দুটাত প্ৰথম আখৰকেইটা কেপিটেল হৈছে 2 নম্বৰ The first letter of a river's name is always capital অৰ্থাৎ নদীৰ নামৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় যেনে The Brahmaputra is a big river ইয়াত ব্ৰহ্মপুত্ৰ নদীৰ নাম আৰু সেই কাৰণে ব্ৰহ্মপুত্ৰৰ বি আখৰটো কেপিটেল হৈছে 3 নম্বৰ The first letters of the names of lakes, seas, oceans, etc. অৰ্থাৎ হ্ৰদ, সাগৰ, মহাসাগৰ আদিৰ নামৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় যেনে The Arabian Sea, The Indian Ocean, The Lake Baikal 4 নম্বৰ The first letters of the names of hills, mountains, etc. অৰ্থাৎ পৰ্বত, পাহাৰ আদিৰ নামৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় যেনে The Nilachal, The Himalayas ইয়াতে নীলাচল হিমালয়াছ এই নামকেইটাৰ প্ৰথম আখৰবোৰ কেপিটেল লেটাৰ 5 নম্বৰ The first letters of the names of months অৰ্থাৎ মাহবোৰৰ নামৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় যেনে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এইবোৰ মাহৰ নামৰ প্ৰথম আখৰবোৰ কেপিটেল লেটাৰ 6 নম্বৰ The first letters of the names of the days অৰ্থাৎ বাৰবোৰৰ নামৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় যেনে সানডে মনডে টিউজডে এইবিলাক নামৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় 7 নম্বৰ The first letters of every word in the names of any institution অৰ্থাৎ যিকোনো অনুষ্ঠান প্ৰতিষ্ঠানৰ নামৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় যেনে ডিষ্ট্ৰিক্ট লাইব্ৰেৰী গুৱাহাটী ক্লাব ইণ্ডিয়ান ফুটবল এছ'চিয়েশ্যন ইত্যাদি 8 নম্বৰ The first letters of every word in the names of books অৰ্থাৎ যিকোনো গ্ৰন্থৰ নামৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় কিন্তু মন কৰিবলগীয়া কথা যে ইয়াৰ মাজত থকা প্ৰিপজিচন আৰ্টিকল জাতীয় শব্দবোৰৰ প্ৰথম আখৰ কেপিটেল হিচাপে লিখা নহয় 9 নম্বৰ I in the first person is used as capital অৰ্থাৎ প্ৰথম পুৰুষৰ মই বুজাবলৈ I আখৰটো বাক্যৰ যিকোনো ঠাইতে কেপিটেল হ'ব যেনে when he came I was reading ইয়াত I আখৰটো কেপিটেল হৈছে 10 নম্বৰ the first letter of every word to mean any historical event or any special day যিকোনো বুৰঞ্জী প্ৰসিদ্ধ ঘটনা দিৱস আদি বুজাবলৈ ব্যৱহাৰ কৰা প্ৰতিটো শব্দৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় যেনে the second world war the republic day teachers day ইত্যাদিৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল 11 নম্বৰ The first letters of every word to mean any festival অৰ্থাৎ যিকোনো উৎসৱ পাৰ্বণ বুজোৱা প্ৰতিটো শব্দৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল হয় যেনে The বিহু The পোংগল The সৰস্বতী পূজা এইবোৰৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল 12 নম্বৰ The first letter in every line of a verse অৰ্থাৎ কবিতাৰ প্ৰতিটো শাৰীৰ প্ৰথম আখৰবোৰ কেপিটেল হয় ইয়াত যিটো কবিতা দিয়া হৈছে তাৰ প্ৰত্যেকটো শাৰীৰ প্ৰথম আখৰকেইটা কেপিটেল লেটাৰ দিয়া আছে 13 নম্বৰ The first letter of every word in the names of any place অৰ্থাৎ ঠাইৰ নামৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰবোৰ কেপিটেল লেটাৰ হয় যেনে নিউ দিল্লী নিউ ইয়ৰ্ক গুৱাহাটী এইবোৰ ঠাইৰ নামৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰ কেপিটেল 14 নম্বৰ The first letter of every word in any proper noun অৰ্থাৎ গাড়ী মটৰ ৰেল জাহাজ আদিকে ধৰি আগতে উল্লেখ কৰি অহা নদী সাগৰ পৰ্বত পাহাৰ আদি সকলো নামবাচক বিশেষ্য পদৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰবোৰ কেপিটেল যেনে The ৰাজধানী এক্সপ্ৰেছ The টাইটানিক The গংগা ইত্যাদি 15 নম্বৰ The first letter of every word in any person's name অৰ্থাৎ মানুহৰ নাম বুজোৱা নামবাচক বিশেষ্য পদৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰবিলাক কেপিটেল লেটাৰ যেনে
তৰুণৰাম ফুকন, আনন্দৰাম বৰুৱা, ডক্টৰ ভূপেন হাজৰিকা আদি নামৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰ কেপিটেল লেটাৰ হৈছে। 16 নম্বৰ, দ্য ফাৰ্ষ্ট লেটাৰ অফ এভৰি ৱৰ্ড অফ দি নেমছ অফ নিউজ পেপাৰ, অৰ্থাৎ বাতৰি কাকতৰ নাম বুজোৱা নামবাচক বিশেষ্যপদৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰবোৰ কেপিটেল লেটাৰ, যেনে দ্য আছাম ট্ৰিবিউন, দ্য দৈনিক আছাম ইত্যাদি। ইয়াৰে প্ৰতিটো শব্দৰ প্ৰথম আখৰ কেপিটেল লেটাৰ। 17 নম্বৰ, দ্য ফাৰ্ষ্ট লেটাৰ অফ এভৰি ৱৰ্ড অফ দি নেমছ অফ নেশ্যনেলিটি, ৰিলিজিয়ন এটচেট্ৰা, অৰ্থাৎ ৰাষ্ট্ৰীয়তা, জাতি, ধৰ্ম আদিৰ নাম বুজোৱা প্ৰতিটো শব্দৰ প্ৰথম আখৰবোৰ কেপিটেল লেটাৰ, যেনে দ্য আছামিজ, দ্য ইণ্ডিয়ান, দ্য হিন্দুজ, দ্য হিন্দুইজিম, দ্য বুদ্ধিজম ইত্যাদি। 18 নম্বৰ, দ্য লেটাৰ অ ইউজড এজ এন ইণ্টাৰজেকশ্যন, অৰ্থাৎ ভাৱবোধক অব্যয় হিচাপে ব্যৱহাৰ হোৱা ও আখৰটো সদায় কেপিটেল হয়, যেনে অ গড, হে ভগৱান। ইয়াত ও আখৰটো কেপিটেল হৈছে। 19 নম্বৰ, দ্য ফাৰ্ষ্ট লেটাৰ্ছ অফ দি ৱৰ্ডছ ইউজ টু মিন গড অৰ গডছ ইনকাৰ্নেশ্যনছ, অৰ্থাৎ ভগৱান বা ভগৱানৰ অৱতাৰ বুজাবলৈ ব্যৱহাৰ হোৱা শব্দবোৰৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰবোৰ কেপিটেল লেটাৰ, যেনে গড, আল্লাহ, লৰ্ড শিৱ, লৰ্ড কৃষ্ণ ইত্যাদি। 20 নম্বৰ, দ্য ফাৰ্ষ্ট লেটাৰ্ছ অফ দ্য প্ৰনাউন্স ইউজ ফৰ গড, অৰ্থাৎ ভগৱান বা ভগৱানৰ অৱতাৰ বুজাবলৈ ব্যৱহাৰ হোৱা সৰ্বনাম পদৰ প্ৰথম আখৰবোৰ সদায় কেপিটেল, যেনে মে গড ব্লেছ এভৰিবডি উইথ হিজ গিফ্টছ। ইয়াত হিজ শব্দটো গডৰ সৰ্বনাম হিচাপে ব্যৱহাৰ হৈছে আৰু সেয়ে ইয়াৰ প্ৰথম আখৰটো কেপিটেল হৈছে। 21 নম্বৰ, দ্য এব্ৰিভিয়েশ্যনছ ফৰ্মড উইথ দ্য ফাৰ্ষ্ট লেটাৰ্ছ অফ এ ফুল ফৰ্ম, অৰ্থাৎ সম্পূৰ্ণ নামৰ প্ৰথম আখৰবোৰেৰে তৈয়াৰী সংক্ষিপ্ত ৰূপৰ প্ৰতিটো আখৰ কেপিটেল হয়, যেনে BBC, AIR ইত্যাদি। ভিডিঅ'টি চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টিৰ পৰা সকলোৱে উপকৃত হৈছে। ইয়াৰ পৰৱৰ্তী খণ্ডত পুনৰ আন এটা পাঠ আগবঢ়াম। সকলোকে ধন্যবাদ জনালোঁ।